মোৰ নাম ত্ৰিদীপ ডেকা। মই এবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত মই এপিয়াৰ কৰিছোঁ আৰু পৰীক্ষা চলি থকাৰ মাজতে মই খবৰ পাইছোঁ যে ঢুলীয়া শ্বৰ্ট হৈছিলে। তো মই খবৰটো গম পাই মই লগে লগে পৰীক্ষাৰ মাজতে মই জ্যোতি ভাৰতীলৈ গ'লোঁ জিতেন ছাৰক লগ কৰিবলৈ। আৰু জিতেন ছাৰৰ তেতিয়া নাছিলে, তেওঁলোকৰ অফিচিয়েলছে মোক ফৰ্ম দিছে যে তুমি মোক প্ৰথমতে সুধিলে ইমান দিনে ক'ত আছিলা। মই কৈছিলোঁ মোৰ এক্সাম চলি আছে। ঠিক আছে, তুমি ফৰ্মখন লৈ যোৱা, পিছদিনাখন মোক ছাবমিট কৰি দিবা। চ' মই পিছদিনাখন আহি পেলাই ছাবমিট কৰোঁতে জিতেন ছাৰো আছিলে আৰু জিতেন ছাৰে ধুনীয়াকৈ ফৰ্মখন একচেপ্ট কৰিছে। আৰু মই তাৰপিছত লগে লগে পৰীক্ষা শেষ কৰিয়ে মই প্ৰেক্টিছত গৈছোঁ। তাৰপিছত এইকেইদিন মই প্ৰেক্টিছ আহিয়ে আছোঁ। তাৰপিছত 7 তাৰিখৰ দিনাখন মানে জিতেন ছাৰে ক'লে যে যাৰ যাৰ নাম সোমোৱা নাই বা কিবা যদি বেংক একাউণ্টৰ প্ৰব্লেম আছে তেওঁলোকে মোক প্ৰাইভেটলি এটা মেছেজ দিবা। চ' মেছেজ দিলোঁ মই দুদিন ধৰি মেছেজ দিয়ে আছোঁ যে মোৰ। আৰু সিদিনাখন যোৱাকালি মুখ্যমন্ত্ৰী আহোঁতেও মই ধুনীয়াকৈ প্ৰগ্ৰেম কৰিছোঁ ইয়াতে। তাৰপিছত মই ঘৰত গৈয়ে মেছেজ দিছোঁ যে মোৰ নামটো সোমোৱা নাই বুলি। তাৰপিছত আজি মানে আজি ৰাতিপুৱা কল কৰি চাওঁতে আকৌ মোৰ মায়ে কল কৰিলে তেওঁ ফোনটো ৰিচিভ কৰোঁতে তেওঁ কৈছে এতিয়াতো সোমাব নোৱাৰিব নহয়, এতিয়া নাম কেঞ্চেল হ'ল। আৰে মই ফৰ্ম কেতিয়াবা দি দিলোঁ কিন্তু এতিয়ালৈকে মোৰ নামটো সোমোৱা নাই। তাৰপিছত মোৰ মায়ে যেতিয়া ক'লে ইমান দিনে উৎসাহ এটা আছিলে মোৰ ল'ৰাটোৰ যে ইমান দিনৰ বস্তু ঢোল চোল কিনি কাপোৰ পৰ্যন্ত কিনি পেলাই লাষ্টত তেওঁ ক'লে যে আপোনাক কোনে কিনিব দিছিলে। চ' আপুনি তেওঁৰ এইটো উত্তৰ হ'ব নালাগিছিল, তেওঁ ভালকৈ ক'ব পাৰিলে হয় কথাখিনি। তাৰপিছত মোৰ ইমান দিনৰ উৎসাহটো তেওঁ ভাঙি দিলে লাষ্টত গৈ পেলাই। কিন্তু বিহুটোতো তেওঁ পাতা নাই নহয়, বিহুটো আমাক এটা মুখ্যমন্ত্ৰী নিজৰ হয়, আমাক এটা সুযোগ দিছে কৰিবলৈ। চ' উৎসাহেৰে ওলাই আহিছিলোঁ কিন্তু তেওঁ উৎসাহটো ভাঙি দিলে। আৰু এতিয়া মেডিয়াৰ আগত যোনে কম বুলি কৈছে তেওঁৰ নাম কাটি দিম বুলি কৈছে, এইটো এটা কথা নহয় নহয়। বিহুটো তেওঁৰ নিজৰ ব্যক্তিগত নহয় নহয়। অডিশ্যন ডে পৰা ইয়াত আছোঁ। অডিশ্যন লিষ্টতো মোৰ নাম আছিলে, কিন্তু তাৰপিছত যেতিয়া ফাইনেল লিষ্টখন আহিছে তাৰ আগত এখন লিষ্ট আহিছে, সেইখনতো মোৰ নামটো আছিলে। যেতিয়া ফাইনেল লিষ্টটো আহিছে তেতিয়া কৈছে মোৰ নাম তাত নাই। পিছত কৈছে কি তোমাৰ নাম পৰ্টেলত সোমোৱা নাই। কৈছে ঠিক আছে হ'ব কৰি দিম, পিছত কৰি দিম বুলি কৈ কিনে পিছত কৈছে যে মোৰ নাম ৰেজিষ্টাৰে হোৱা নাই। ৰেজিষ্টাৰ হোৱা নাই পিছত জিতেন ছাৰে কৈছে যে তোমাৰ নামটো তুমি পাৰফৰ্মেঞ্চ এটা দিয়া, যদি তোমাৰ পাৰফৰ্মেঞ্চ ভাল আছে তোমাক যেনেকা হ'লেও লৈ যাম বুলি কৈ কিনে আজিলৈকে কৈয়ে আছে যে তুমি হ'ব তোমাৰ হ'বকৈ তেনেকৈয়ে আছে। কিন্তু আজিলৈকে মোক জনোৱা নাই যে তুমি যাব পাৰিবা নে নোৱাৰা। আজি আকৌ কৈছে যে মোৰ নামটো ৰিজেক্ট কৰা হৈছে। যদি ৰিজেক্টে কৰিব আছিল মোক আগতে ক'লে হয়, মই নাহিলোঁ হয়। মই অডিশ্যন ডে পৰা ইয়াত আছোঁ, মাজত মোৰ এক্সামো চলি আছে। এক্সামৰ মাজতো আহি কেনে মই প্ৰেক্টিছ কৰিছোঁ, এদিনো মই এবচেণ্ট কৰা নাই। কিন্তু দুদিন অহা ছোৱালী যোনবিলাক আহিছে যে ইয়াত কোৱা আছে যে য'ত যোনে কোনোবাই এবচেণ্ট থাকে সিহঁতে নাচিব নোৱাৰে। সিহঁতে নাহি কেনেও যদি নাচিব পাৰিছে মই ফাৰ্ষ্ট ডে পৰা আহি কেনে কিয় নাচিব নোৱাৰিম। ট্ৰেইনিং কৰিবলৈ গৈছিলোঁ আমি তাতে এইডালকি শংকৰদেৱ কলাক্ষেত্ৰত। তাৰপৰা আমাক হেৰিলৈকো সৰু সজাইলৈকো নিলে। আমি তাতে 4 দিন থাকি ইমানখিনি কষ্ট কৰিলোঁ। কৰাৰ পিছত এতিয়া তেজপুৰলৈ আমাক মাষ্টাৰ ট্ৰেইনাৰ হিচাপে পঠিয়াই দিলে। শোণিতপুৰৰ ভাগে ভাগে আমাৰ কালচাৰেল অফিচাৰে ভাগে ভাগে সকলোকে কামত লগালে। চবকে লগালে, অমুক মাষ্টাৰ ট্ৰেইনাৰে অমুকত দিব তমুকত দিব, চব ভাগে ভাগে যোনে যোনে দিলে। মোক খালি ক'লে মোক আৰু আমাৰ আৰু এগৰাকীক কবিতা বুলি তেখেতক ক'লে যে আপোনালোক দুজনী ৰিজাৰ্ভত আছে, যদি কেতিয়াবা অসুবিধা হয় আপোনালোকক লগাম। এইবুলি কৈ তেওঁলোকে মোক আমাক কামত নাই লগোৱা যদিও আমি নিজ ইচ্ছামতে তিনিআলিতে হওক, চাৰ্চফিল্ডতে হওক, ক'তে হওক, আমি এইখিনি চব ল'ৰা ছোৱালীৰ কাৰণে কাম কৰি আছোঁ। চব ল'ৰা ছোৱালীক ফৰ্ম ফিল আপ কৰিবলৈ সা সুবিধা কৰি দিছোঁ। দিয়াৰ পিছত কালি সকলোকে যেতিয়া মাষ্টাৰ ট্ৰেইনাৰ বুলি ঘোষণা কৰিলে, ইয়াতে চবকে আই কাৰ্ড দিলে, মোক কিন্তু সেই লিষ্টত নাৰাখিলে। এতিয়া মই গৈ পেলাই তেখেতসকলক সুধিলোঁ, ডি চি ছাৰক সুধিলোঁ যে আমাক কি হৈছে, আমাক কিয় এনেকৈ কৰিলে, বিশেষকৈ মোৰ নামটো কি কাৰণে নাই। এতিয়া তেখেতে আমাৰ অফিচাৰৰ কথা ক'লে, অফিচাৰক সুধিলোঁ, অফিচাৰে কৈছে আপোনাৰ নামটো তাৰ পৰাই কৰ্তন হৈ আহিছে, ওপৰৰ পৰা হেনো কৰ্তন হৈ আহিছে আমাৰ জিতেন ছাৰে। আমাৰ যদি কৰ্তন হৈ আহিছে সঁচাকৈ মোক লিগেলি ক'ব লাগে, মোক এখন লিখাটো মোক লাগিবই যে মোক কোনে কৰ্তন কৰিলে। আমাকতো আমি মিনিষ্টাৰেতো আমাক তাত অ'কে কৰিছিলে। কালচাৰেল মিনিষ্টাৰে কৈছে আজিৰ পৰা আপোনালোকক ঘোষণা কৰা হ'ল আপোনালোক অসমৰ চব মাষ্টাৰ ট্ৰেইনাৰ, আপোনালোকক চবকে আমি মানে সা সন্মানে আপোনালোকক আদৰণি জনাইছোঁ। শোণিতপুৰত আমি এতিয়া 3গৰাকী হয়, ঢেকীয়াজুলি এগৰাকী, বিভা আৰু আমাৰ হেৰি কবিতা আৰু মই হয়।